বছৰ আমি সকলে ডেকা বুঢ়া মিলি এই ভোগালী বিহুৰ উপলক্ষে মানে মেজি সজাত ব্যস্ত আৰু আমি এইবাৰ তাজমহল আৰ্হিত মেজি সাজিবলৈ যত্ন কৰিছোঁ সকলো ডেকা বুঢ়া সকলোৱে মিলি যিহেতুকে আগত দুদিন পিছতে মাঘ বিহু সেয়ে আমি সকলোৱে উৰুকাৰ দিনাখন সকলোৱে নাচি বাগি এসাজ ভোজ ভাত খাই সকলোৱে ধেমালি ফূৰ্তি কৰিম বুলি আজি এই মেজি সজা কামত ব্যস্ত। অৱশ্যে আপোনালোকৰ পৰিকল্পনা কাৰ আছিলে? এইটো প্ৰথম যিটো আপোনালোকে তাজমহল আৰ্হিত বনাম বুলি ভাবিছে, এই পৰিকল্পনাটো কাৰ আছিলে? এই পৰিকল্পনাটো আমি যোৱা বিগত বছৰ যেনেদৰে কাৰেংঘৰ ৰংঘৰ সাজিছিলোঁ এই যোৱা বছৰৰ পৰাই আমি পৰিকল্পনা কৰিছিলোঁ যে অহা বছৰ আমি তাজমহল আৰ্হিত এটা মেজি সাজিবলৈ যত্ন কৰিম। এই পৰিকল্পনাটো ক'ব লাগিলে সকলো গাঁৱৰ ডেকা বুঢ়া সকলো মিলি আমি এই সিদ্ধান্ত। প্ৰস্তুতি কিমান দিনৰ পৰা আৰম্ভ হৈছে? মোটামুটি আজি 10-12 দিন ধৰি আমি ইয়াত লাগি আছোঁ। এতিয়া দেখিবলৈ পাইছোঁ যথেষ্টখিনি প্ৰায় শেষ বুলি ক'ব লাগিব। হয়, আৰু মোটামুটি আজিৰ ভিতৰত আমি আজি এই কামটো ক্লিয়াৰ কৰিবলৈ নিশাৰ ভিতৰত হয়। মানে আমি কি বুলি কয়, 3 বছৰমান হ'ল, মানে 3 বছৰ ফাৰ্ষ্ট বছৰতে আমি ৰংঘৰ বনাইছিলোঁ, ছেকেণ্ড বছৰত আমি কাৰেংঘৰ বনাইছোঁ, এই বছৰ মানে আমি কি বুলি কয় তাজমহল বনাবলৈ সক্ষম হৈছোঁ। মানে বহুতখিনি ভালেই লাগিছে, আমি ডেকা বুঢ়া লগ হৈ মানে 15-10 দিনমান মানে কষ্ট কৰিলোঁ, বহুতখিনি কষ্ট কৰিছোঁ। এইমতে চৰকাৰে যি 10 বছৰ পিছত মেজি ঘৰত থাকিবলৈ মানা কৰিছে, এই চবেই অনুসৰি আপুনি কি ক'ব? হয়, আমি চৰকাৰৰ ৰুল মতে আমি মানে মানিম বুলি ভাবিছোঁ, আৰু কি বুলি কয় 10 বজাৰ আগে আগে আমি সামৰি দিম।